এজেপি নেতা জিয়াউর রহমান সকলোর এখন চিনাকি মুখ আর জিয়াউরের বিরুদ্ধে পত্নী আনিছে অন্য মহিলারে অবৈধভাবে থকার ভয়ঙ্কর অভিযোগ। কিন্তু আসল ঘটনা কি? 2007 চনত বিবাহপাশত আবদ্ধ হয়েছিল জিয়াউর রহমান, 2015 চনত পত্নীয়ে লাভ করে সরকারি চাকরি আর 2019 চনত দুয়ে বিচ্ছেদের প্রক্রিয়া আরম্ভ হয়। মই 2007 চনত শিবসাগরের বিয়া পাতিছিল, সরকারি চাকরি করে 2015 চনত চাকরি পাইছিল মূল সংসার করার পিছত। যেতিয়া তেখেতে মোর লগত বিয়া হয়েছিল তেতিয়া তেও চাকরি করা নাছিল, চাকরি করার বড় মন, গতিকে 2015 চনত তেও চাকরি পালে। চাকরি পোৱাৰ আগলৈকে তেও এগৰাকী খুব ভাল গৃহিণী আছিল, চাকরি পোৱাৰ পিছত তেখেত লাহে লাহে সলনি হয়ে গেল আর মোর লগত সাংসারিক অশান্তি আরম্ভ হয়ে গেল। সাংসারিক অশান্তিয়ে এনেকুৱা পর্যায় পালেগৈ যে তেও অন্য পুরুষের লগত ইলিসিট রিলেশন রখার মই প্রমাণ পাবলৈ আরম্ভ করিলো। ব্ল্যাকমেলিং করে দুটা ছোৱালী এই 2016 চনের পর ঘুরাই আছে, 2016 চনের পর এখন আমার কি কৈছে ডিভোর্স, কোনটো ডিভোর্স কেস? মই ভিতরে যাম বল। মই ভাল ভুলস তো নহয়, মই তো রুটুর মাইকি লাগে বলা ভুলস করা। পত্নী অভিযোগ করা অনুসরি জিয়াউরের সৈতে হওয়া নাই তালাক, জিয়াউরে বহন নকরে তেওঁর দুই সন্তানের খরচ, বাস করেছে অন্য মহিলার সৈতে। নিজের ছোৱালী দুজনী কোনো টকা পয়সা নিদিয়ে দুখিয়া মানুষ বলে নিজকে কই ফুড়ে। মই তেওঁক বহুতবার রিকুয়েস্টও করেছো যে ময়ো তোমার লগত থাকিব নিবিচাৰো, আপুনি ডাইভোর্স মোক দিব পাৰে, কিন্তু ছোৱালীকেইজনীর যিটো খা খরচ আপুনি পিতৃ হিসাবে বহন করক। কিন্তু তেওঁ সেইখিনিকে নকৰি আজি কিছুদিন ধরে এগৰাকী অন্য মহিলার লগত ইয়াতে বসবাস করেছে বলে মই গম পাইছো, যিগৰাকীক তেওঁ ওয়াইফ বলে পরিচয় দিছে। আজি মই এই ঠিকনাটো পাই ইয়ালে আহিছো, অহার পিছত সেই মহিলাগৰাকীক মই পাইছো। পোৱাৰ পিছত ইয়াত যিখিনি কথা বতৰা হ'ব লাগে তেখেতৰ লগত হৈছে, যিহেতু এটা এমিকেবল চলিউশ্যনত আমি কথা বতৰাৰ যোগেদি আহিব নোৱাৰিলোঁ। তেখেতে এতিয়াও মিছাই মাতি থাকিলে যে তেওঁ হেনো মোক ডিভোর্স দিছে, তেখেতে হেনো কাজিৰ তাতে মোক তালাক দিছে। গতিকে শেষত পুলিচ আহিবলগীয়া হৈছে আৰু আৰক্ষীৰ ওচৰলৈ এতিয়া আমি যাওঁ আৰু আৰক্ষীয়ে যি সিদ্ধান্ত লয়। যদি তেখেতৰ সেয়া লিগেল ৱাইফ হয় তেতিয়াহ'লে মই কোন হয়? কাৰণ প্ৰথম পত্নী মই হয়, 2007 চনতে আমাৰ বিয়া হৈছে আৰু 2009ত প্ৰথমজনী ছোৱালী আৰু 2015ত আমাৰ দ্বিতীয়জনী ছোৱালী জন্ম হৈছে। আৰু মোৰ লগত কোনো ধরনের ডাইভোর্স কেস নাই চলা, কোনো তালাক আমার শরীয়তী নিয়ম অনুসরি হওয়া নাই। আর যদি মোক তালাক দিছে তেতিয়ালে মই বারে বারে ইয়াতে কৈ আছিলো যে তালাক ডিভোর্সর যেটো কেসর নাম্বারটো তেওঁ কৈ দিয়ক। মই মাত্র মোর এখন মোর নিজের পয়সার হেৰি করা মোর দুখন বিছনা আছিলে, মানে এখন ডাইনিং টেবুল আছিলে আর ছোৱালীকেইজনীৰ কিতাবপত্র টেবুল, বা সেইখিনি বাকি সমগ্র বস্তু মই এৰি আহিছো। আর তারপরে মোর বিয়ার সময় যিখিনি মোর যৌতুকত ফার্নিচার দিছিলে সেইখিনি এতিয়াও তেওঁ নীলবাগানৰ ঘৰত মোর রুমত এতিয়াও না। তেনেকুৱা ধৰণৰ অভিযোগটো আহিবই, কাৰণ যেতিয়া মানুহে কোনো পক্ষতে এগৰাকী মহিলাক নোৱাৰে তেতিয়া চৰিত্ৰ হনন কৰিবলৈ যায়। আৰু জিয়াউৰ ৰহমানৰ দৰে যিবিলাক মানুহ সিহঁতি ব্লেকমেইলাৰ, মানে তেওঁলোকৰ প্ৰকৃততে জীৱিকাটোৱে হৈছে ব্লেকমেইলিং। তেওঁলোকে মানুহক ব্লেকমেইলিং কৰিয়ে, মই যিমানখিনি সময় তেওঁৰ লগত আছিলোঁ মই তেওঁ সদায় দেখিছোঁ, তেওঁ ইনকামৰ বেলেগ চৰ্চ একো নাই, তেওঁ ইনকামৰ এটাই চৰ্চ মানুহৰ যিবিলাক উইক পইণ্টবিলাক নিজৰ হাতত লৈ লৈ পিনে সেই মানুহক ব্লেকমেইল কৰি তেওঁলোকে মানে নিজৰ জীৱন নির্বাহ করে টাকা পয়সা ইনকাম করে। এই ঘটনাটুক মই এটা কথাই কব বিচাৰিম যে মই আজি ইয়ালৈ আহিছোঁ মোৰ ছোৱালী দুজনীৰ কাৰণে, কাৰণ মই যিহেতু মই চাকৰি কৰোঁ আৰু মই নিজৰ যত্ন নিজেই ল'ব পৰা এগৰাকী মহিলা, গতিকে মই জিয়াউৰ ৰহমানৰ পৰা মই একো বিচৰা নাই। তেওঁৰ লগত মোৰ 12 বছৰ সাংসাৰিক সুখ মই কেতিয়াও পোৱা নাই, সদায় মই মানে কষ্টই পালোঁ, মাৰেই খাইছোঁ, গতিকে মাৰ খাই থকা পতি এজনৰ লগত মই কেতিয়াও থাকিব নিবিচাৰোঁ। গতিকে মই খুব মানে তেওঁৰ ওচৰত ৰিকুৱেষ্ট বাৰবাৰ তেওঁৰ পৰিয়ালৰ ওচৰতো কৰিছিলোঁ যে যিটো আমাৰ আইনী প্ৰক্ৰিয়াৰে যেনেকৈ আমাৰ বিবাহ বিচ্ছেদ হয় সেইটো হওক, মোক কোনো এলিমনি নালাগে। মই আজি আপোনালোকৰ আগতো কৈছোঁ মোক কোনো এলিমনি নালাগে, কিন্তু পিতৃ হিচাপে তেওঁ যিটো সন্তান দুটাৰ প্ৰতি তেওঁ যি দায়িত্ব সেই দায়িত্ব তেওঁ পালন কৰিবই লাগিব। পালন নকৰাৰ বাবেহে আজি মই ইয়ালৈ আহিবলৈ বাধ্য হ'লোঁ। যিগৰাকী মহিলা এতিয়া অহা আপোনালোকে দেখিলে আৰু মোক ফিজিকেলি এছাল্ট কৰিলে মোৰ ঘৰত,
তেওঁ মোৰ আগৰ ৱাইফ প্ৰায় ছবছৰ আগতে 2019 চনৰ 3 মাৰ্চ তাৰিখে তেওঁ মোক মই নজনাকৈ মই ঘৰত নথকা অৱস্থাতে তেওঁ মোৰ ঘৰৰ পৰা সমস্ত সম্পত্তি লৈ মানে যিমান যি বস্তু আছিল ওলাই গুচি গ'ল। সেই সময়ত মই হাতীগাঁও থানাত এখন FIRও দিছিলোঁ। পুলিচে ক'লে যে ৱাইফ আপোনাৰ বাচ্চা এইবিলাক আৰু আপুনি কেছ দি কি কৰিব, আপুনি ছেটল কৰি লওক। আৰু সেই তেতিয়াৰ পৰা মই ছেটল কৰিবৰ কাৰণে ট্ৰাই কৰি কৰি প্ৰায় 6 বছৰ বহুত ট্ৰাই কৰিলোঁ। কোৰ্টত মই এপিল কৰিলোঁ, কোৰ্টত মই আবেদন কৰিলোঁ যে মোৰ ৱাইফক মোক ঘূৰাই দিয়ক, তেওঁক সমস্ত আৰু মোৰ অসংখ্য মেছেজ আছে যিবিলাক মোৰ লগত আছে, তেওঁক মই অজস্ৰ ৰিকুৱেষ্ট কৰিলোঁ। তেওঁৰ মাকৰ ওচৰলৈ গ'লোঁ, পৰিয়াল লগালোঁ, তেওঁ মোৰ লগত নাহে, নাহোঁ বুলি কৈ দিলে, আৰু বিভিন্ন বহুত ডাঙৰ ডাঙৰ মানুহ সাক্ষী তেওঁ নাহে, তেওঁ মোৰ লগত সংসাৰ নকৰে, বহুত মই বহুত মানুহ লগাইছিলোঁ। ছেকেণ্ডলি তেওঁ যেতিয়া নাহে মই 6টা বছৰ মই অকলে থাকিব নোৱাৰোঁ, অসম্ভৱ। তেওঁৰ একেলগে 4-5 জন বেলেগ বেলেগ মতা মানুহৰ লগত তেওঁৰ সম্পৰ্ক, আৰু এইবোৰ মানুহে দেখিছে, মোৰ তাত কিছু এভিডেন্স আছেও। এই কথাখিনি মই ৰাজহুৱাকে কোৱাৰ প্ৰয়োজন অনুভৱ কৰা নাছিলোঁ, কিন্তু যদি প্ৰয়োজন হয় মই ক'ম, মোৰ লগত এই ৰেকৰ্ডবিলাক আছে। এজন BJP নেতাৰ লগতো তেওঁৰ ইলিচিট ৰিলেশ্যন থকাৰ মই উমান পাইছোঁ। সেই নেতাজনৰ লগত মোৰ বাদানুবাদলৈকে হৈছে যে আপুনি কিন্তু সাৱধান হওক, মই আপোনাক এক্সপ'জ কৰি দিম। কিন্তু যিহেতু অবৈধ সম্পৰ্কৰ কোনো কেছ নহয়, সুপ্ৰিম কোৰ্টে যিহেতু মানে এডাল্টৰিটোক অপৰাধ হিচাপে গণ্য কৰাটো উঠাই দিলে, গতিকে মই তেওঁক লিগেলি একো কৰিব নোৱাৰোঁ। 6 বছৰ চেষ্টা কৰাৰ পিছত যেতিয়া তেওঁ নাহিল, তাৰপিছত মই কৈ আছোঁ, তাৰপিছত মই বিয়া এখন পাতিলোঁ, আৰু আজি তেওঁ আহি মোৰ ঘৰত মোক আপোনালোকে দেখিলে যে মোক মোৰ ঘৰত মোৰ প্ৰপাৰ্টিত, মোৰ প্ৰাইভেট প্ৰপাৰ্টিত তেওঁ মানে ইলিগেলি সোমালে, মোক মাৰিলে আপোনালোকৰ চকুৰ আগত, এনেকৈ গতা মাৰি ৱালত পেলাই দিলে, মোৰ মূৰটো লাগি গ'ল, মই অলপৰ কাৰণে বাচিলোঁ, হাতখন নিদিয়া হ'লেতো মোৰ মূৰ ফাটিলেহেঁতেন। বেগত এখন চুৰি লৈ আহিছিলে, মাৰি দিব পাৰিলেহেঁতেন, মই বাচি গ'লোঁ। এইটো হৈছে কাহিনী। মই কথাটো এতিয়া আৰু এই হুলস্থুলৰ মুহূৰ্তত এতিয়া একো নকওঁ, অলপ পিছত মই ৰাজহুৱাকৈ গৈ কথাবিলাক ক'ম। আপুনি ডিভৰ্চ কোৰ্টত দিছিলে নেকি, হৈছিল নেকি? মুছলিম মানুহৰ প্ৰচিডিউৰটো হৈছে যে কাজিৰ ওচৰত ডিভৰ্চটো হ'ব লাগে। অঁ, নহয় কাজি হোৱা নাই বুলি কোৱা নাই, আপোনালোকে কাজিৰ বাইটটো ল'ব। ছ'চিয়েল মিডিয়াত তেওঁ দিয়া FIR এখন ভাইৰেল হৈছিলে, তাত আপুনি মন কৰিব স্পষ্টভাৱে এই কথাটো উল্লেখ কৰা আছে যে মই তেওঁ ডাইভৰ্চ এপ্লাই কৰিছিলে কাজিৰ তাত, আৰু মই এগ্ৰি কৰিছোঁ এই কথাটো। সেই FIRখনৰ কপি মই আপোনালোকক দি দিম, তাতে উল্লেখ কৰা আছে। অঁ হয়, বহুত বিচাৰিছিলোঁ, বহুত বিচাৰিছিলোঁ। অঁ, যোৱা 6 বছৰে তেওঁ মোৰ ওচৰত নাহিল, তেওঁৰ ওচৰত মই বহুত গ'লোঁ, কিন্তু তেওঁ নাহিল। আজি তেওঁ নাটক কৰিবৰ কাৰণে আহিছে, আৰু ইয়াৰ পিছত এটা ৰাজনৈতিক ষড়যন্ত্ৰ আছে বুলি মই অনুমান কৰোঁ। মই কথা কওঁ, কোনোবা মোৰ দ্বাৰা কাৰোবাৰ ক্ষতি হয় ৰাজহুৱাকৈ, তেনেকুৱা কোনোবা মানুহো হ'ব পাৰে, কোনোবা দলো হ'ব পাৰে, সেই বিষয়ে মই এতিয়া একো নকওঁ। বিচিত্ৰ ৰাজবংশী ৰিপৰ্ট, অসম লাইভ 24, NB News।